ফিল্মৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক আকৌ এবাৰ স্বাগতম। আজিৰ ভিডিঅ'ত আমি চাম আজি ছুপাৰ লেভেল কি ধৰণে কাম কৰিলে আৰু কিমান ধুনীয়া কাম কৰিলে। কালিৰ ভিডিঅ'তে মই কৈ দিছিলোঁ যদি ছুপাৰ লেভেলৰ ওপৰত যায়গৈ মাৰ্কেটে চিঅ'ৰ শ্বট নেক্সট লেভেলটোলৈ যাব। নেক্সট লেভেলটো কৈ দিছিলোঁ 1996 আৰু একজেক্টলি সেইধৰণে ছুপাৰ লেভেলে কাম কৰিলে আৰু ডাইৰেক্ট তালৈকে গুচি গ'ল। ঠিক আছে, দিছ ইজ পাৱাৰ অফ একুৰেচি। আৰু একুৰেচি আপোনালোকক মই দেখুৱাম, অতি সোনকালে আহি আছে, মেবি আজিয়ে দেখা পাব। ভিডিঅ' অলৰেডি বনালোঁ কেনেকৈ লছ ৰিকভাৰী কৰিব পৰা যায়, কি মেথডেৰে, অকল ষ্টক মাৰ্কেটিং মাৰ্কেট আছে নি, বেলেগ মাৰ্কেটতো কৰিব পৰা যায়। ইয়াৰ ওপৰত ইন ডিটেইল শ্বৰ্টছৰো ভিডিঅ' আহি আছে। শ্বৰ্টছত মই লজিক বুজাম আৰু মেইন এনেকৈ ভিডিঅ' আপোনালোক দেখুৱাম ডেইলি টাৰ্গেট কেনেকৈ তাত এচিভ কৰিছোঁ, তাৰ কি মানি মেনেজমেণ্ট মানি চলিছোঁ। চাবলৈ নাপাহৰিব, আজি ৰাতি 8:30 আহি আছে নতুন ভিডিঅ'। অঁ, আপোনালোকক এইটো আপডেট দি দিওঁ যে 50,000 কেপিটেলৰ চেলেঞ্জৰ একাউণ্টত আজি কি কৰিলোঁ, আজি দুটা ট্ৰেড লোৱা হ'ল, দুটা নহয় আজি 4টা ট্ৰেড লোৱা হ'ল। প্ৰথমবাৰ দুটা লট লৈ গ'লোঁ, তাৰপিছত 3টা লট লৈ ল'লোঁ, স্কেল্পিং কৰিলোঁ, টোটেল অভাৰঅল 407 rupees, অভাৰঅল 407 rupees থাকিলোঁগৈ। এনেকুৱা হৈছিলে যে 1500 ওচৰা ওচৰি লছলৈ গুচি গৈছিলে, তাৰপৰা সেই লছটো আমি কৈছিলোঁ যে 2000 বা 1500 লছ আমি বন্ধ কৰি দিম ছিষ্টেম। চ' 1500 লছলৈ গুচি গৈছিলে, ভাল অপৰচুনিটি এটা পালোঁ স্কেল্পিঙৰ কাৰণে, তাত আমি স্কেল্প অলপ কৰি দিলোঁ। অভাৰঅল এটলিষ্ট আজি একাউণ্টটো 407 গ্ৰীণত ৰাখিলোঁ। এতিয়া বহুতে ক'ব পাৰে গ্ৰীণত ক'ত, গ্ৰীণত থাকিলে ব্ৰ'কাৰেজ গ'ল, অঁ হ'ব পাৰে 200-300 ব্ৰ'কাৰেজ যাব, হয়তো 100 এটা থাকিব, এটলিষ্ট আমি নেগেটিভত যোৱা নাই আজিৰ দিনটোত। ঠিক আছে, এইটো আছিলে আজিৰ আপডেট ফৰ ডে 7। চ' এইখিনি আছিলে আজিৰ ভিডিঅ'টোত, এতিয়া বলক ছুপাৰ লেভেললৈ যাওঁগৈ আমি। বলক এতিয়া আমি যাওঁ কাইলৈ কাৰণে ছুপাৰ লেভেল কি হ'ব, কাইলৈ ধৰণে আমি কি ধৰণে ট্ৰেড কৰিব লাগিব তাকে আমি শিকোঁগৈ। এতিয়া কাইলৈ কাৰণে মই ছুপাৰ লেভেল অলৰেডি ৰেডি কৰি থৈছোঁ, আপোনালোকৰ লগত মই শ্বেয়াৰ কৰি দিওঁ ছুপাৰ লেভেল কাইলৈ কাৰণে। কাইলৈ কাৰণে টাৰ্গেটেড লেভেল নাই আমাৰ, টাৰ্গেটেড লেভেল মই এক্সপায়াৰী দিনাখন আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিম। ঠিক আছে, টাৰ্গেটেড লেভেল লৈ ট্ৰেড কৰি খুব ভাল পাব। কাইলৈ কাৰণে আমাৰ আপ ট্ৰেণ্ডৰ কাৰণে আমাৰ ছুপাৰ লেভেল হ'ল 20,072। 20,072 ইজ এ ইম্পৰ্টেণ্ট লেভেল, মেইনটেইন কৰিব ইয়াতকৈ মাৰ্কেটে আপুনি চাব। আৰু ডাউন ট্ৰেণ্ডৰ কাৰণে আমাৰ ছুপাৰ লেভেল হ'ল 19,930। ঠিক আছে, 19,930 এই ছুপাৰ লেভেল ডাউন ট্ৰেণ্ডৰ কাৰণে, যদি মাৰ্কেটে ইয়াক যদি ব্ৰেক কৰি দিয়ে আমি এটা ডাউন ট্ৰেণ্ডৰ মোমেণ্টম দেখিবলৈ পাম। আৰু 20,072 যদি মাৰ্কেটে ব্ৰেক কৰি দিয়ে আমি আপ ট্ৰেণ্ডৰ কাৰণে মোমেণ্টম দেখিবলৈ পাম। ঠিক আছে, এতিয়া এইখিনিতে এইটো কথা যে আজি যদি ছুপাৰ লেভেল আপুনি যদি প্ৰফিট কৰিলে ভিডিঅ'ৰ তলত কমেণ্টত জনাব কিমান কি প্ৰফিট কৰিলে আৰু ছুপাৰ লেভেল ব্যৱহাৰ ডেইলি কৰি কেনেকুৱা লাগিছে। আপোনালোকৰ কাৰণে যিমান ব্যস্ততা হয় তাৰ মাজতো প্ৰত্যেক দিনাই ছুপাৰ লেভেল দিবলৈ চেষ্টা কৰোঁ, যাতে 2 টকা আপোনালোকে যাতে উপাৰ্জন কৰিব পাৰে। ঠিক আছে, আপোনালোকে জাষ্ট ফিনলেপক মৰম দি যাব, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, শ্বেয়াৰ কৰি দিব, লাইক কৰি দিব। আজি ভিডিঅ'ত এইখিনি আছিলে, লগ পাম অন্য এটা ভিডিঅ'ত। টিল দেন কিপ ট্ৰেডিং।